সকলোকে নমস্কাৰ জনাইছো আৰু আপোনালোক সকলোৱে বৰ্তমান চাই আছে অসমৰ এটা শিক্ষা কেন্দ্ৰিক ব্যতিক্ৰম ইউটিউব চেনেল প্ৰিয়াংকুল চৌধুৰী আৰু আজিৰ এই ভিডিঅটো খুবেই দৰকাৰী বুলি ক'ব লাগিব যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি আছে তেওঁলোকে বিএ বিএসসি বিকম বিভাগ আদিৰ পৰীক্ষা অনলাইন হ'ব আৰু তেওঁলোকে অনলাইন পৰীক্ষাত অৱতীৰ্ণ হ'ব কেনেকৈ পৰীক্ষা দিম কেনেকৈ পিডিএফ বনাম পিডিএফ 5 MB ওপৰত হ'ব নোৱাৰিব কেনেকৈ পিডিএফ টো বনাম সম্পূৰ্ণ প্ৰসেস দেখাম আজিৰ এই ভিডিঅটোত আৰু কেনেকৈ লিখিম A4 সাইজ পেপাৰ কি A4 সাইজ পেপাৰ কোনটো ভাল লিখিলে মানে ভাল লাগিব গতিকে A4 সাইজ পেপাৰ বিভিন্ন আছে বহুতে ভাবিব পাৰে যে এই কথাটো কিয় ক'লে A4 সাইজ পেপাৰ কথাটো কাৰণটো হ'ল A4 সাইজৰ কম দামী পেপাৰটা আছে দামী পেপাৰটা আছে দামী পেপাৰটোৰ নাম হৈছে জিকে পেপাৰ মই দেখাম অলপ কিছু সময় পিছত দেখাইছো সকলো গতিকে কেনেকৈ লিখিম কেনেকৈ পেজ নাম্বাৰ দিম কেনেকৈ ৰেজিষ্ট্ৰেচন নাম্বাৰ বহাম পেপাৰ কোড বহাম গতিকে গোটেইখিনি এভৰিথিং ডিটেইলছ আজিৰ এই ভিডিঅটোত মই দিম আপোনালোক সকলোকে আজিৰ এই ভিডিঅটোত হেল্প কৰাৰ কাৰণে মোৰ সৈতে আছে মোৰ সিস্টাৰ হেলেন নাৰ্গিছ চৌধুৰী কিছু সময় পিছতে তাইও কিছু দেখাই দিব গতিকে আপোনালোকক আগবঢ়াইছো আজিৰ এই বিশেষ প্ৰথমে আমি কম্পিউটাৰ স্ক্ৰিনত আহিলো বা মোবাইলৰ স্ক্ৰিনত ইয়াত মই সকলোৰে সুবিধাৰ্থে কম্পিউটাৰ দেখাই দিছো প্ৰথমতে আমি কি কৰিব লাগিব ডেসক্ৰিপচনত গৈ আমি প্ৰথমতে এনসাৰ স্ক্ৰিপ্টটো ডাউনলোড কৰি ল'ব লাগিব ভিডিওটো ডেসক্ৰিপচনতে দিয়া আছে মই বাৰে বাৰে এইটো কথাই কৈ আছো যে ভিডিও ডেসক্ৰিপচনত এনসাৰ স্ক্ৰিপ্ট টেমপ্লেটখন দিয়া আছে তোমালোকে যত লিখিব লাগিব আৰু নিজে বনাবও পাৰি পিছত বহুখিনি কথা কোৱা হৈছে মোৰ সিস্টাৰে বহুখিনি কথা কৈছে ইয়াৰ ওপৰত গোটেইখিনি তোমালোকে বুজি লবা গতিকে ইয়াত ৰাইট ইয়ৰ এনসাৰ ইয়াত এনসাৰ লিখিব লাগিব এইখিনি কি কৰিব লাগিব এতিয়া আমি ডাউনলোড কৰিব লাগিব বৰ্তমান মোৰ ইমেইলত আহি গৈছে এইখিনি আৰু এইখিনি ডেসক্ৰিপচনৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা তোমালোকে ডাউনলোড কৰি তোমালোকে প্ৰিন্ট আউট দিব লাগিব ঘৰত যদি প্ৰিন্টাৰ নাই দোকানৰ পৰা প্ৰিন্ট আউট কৰি লৈ আহিলে হ'ল পৰীক্ষাৰ আগত কৰিব লাগিব পিছত প্ৰসেসখিনি বুজাই দিছো এনেকুৱা উকা পাত দিয়া থাকিব আৰু কেনেকৈ কি কৰিব লাগিব পিছত মই বুজাই আছো গতিকে পেজবিলাক চাই লও ইয়াতে 10টা পেজ আছে গতিকে কোনোবাই 10টাৰ বেছিও লিখিব পাৰে সেইবিলাকৰ ওপৰতো কিছু কথা আলোচনা কৰা হৈছে মোৰ সিস্টাৰৰ লগত গতিকে এতিয়া মই প্ৰিন্ট আউট দিম গতিকে মই এতিয়া কন্ট্ৰোল P আৰু ইয়াত মই সেভ এজ পিডিএফত এটা পিডিএফ এটা সেভ কৰি লও প্ৰথমতে সেভ এজ পিডিএফ হৈছে এটা পিডিএফ সেভ কৰি লৈছো মই প্ৰথমতে তাৰ পিছত মই কি কৰিম এতিয়া এখিনি মোৰ সেভ হৈ গ'ল মই ডেস্কটপতে সেভ কৰি ৰাখিম ডেস্কটপত সেভ কৰি ৰাখিলো এতিয়া মই কন্ট্ৰোল P আকৌ কৰি মই এতিয়া কি কৰিব লাগিব প্ৰিন্ট দিম প্ৰিন্ট আউট দিম ইয়াত গলো মই ইপছন L310 ত মই প্ৰিন্ট কৰি দিম মানে প্ৰিন্ট লম এতিয়া ব্ল্যাক এণ্ড হোৱাইট ললে কোনো কথা নাই লৈ অল পেজ থাকিব ইয়াত আকৌ মই প্ৰিন্ট আউট দিম তাত গৈ আপোনালোকে উলিয়াই ল'ব পাৰিব পেজবিলাক আৰু যদি উলিয়াই ল'ব নোৱাৰে তেনেহলে ডেসক্ৰিপচনত মোৰ WhatsApp নম্বৰটো দিয়া আছে কিবা জানিব বিচাৰিলে নিশ্চয় মই হেল্প কৰিম গতিকে আমি ইয়াত এতিয়া কেনেকৈ লিখিব লাগিব এতিয়া পৰীক্ষা আৰম্ভ হ'ব ধৰা হ'ল 9 বজাত আমি আগতীয়াকৈ এইবিলাক ৰেডি ৰাখিব লাগিব পেজবিলাক হয়নে নহয় পৰীক্ষাৰ যেতিয়া আৰম্ভ হ'ব তেতিয়া যদি আমি উলিয়াব যাওঁ বহুত সময় আমাৰ নষ্ট হৈ যাব গতিকে আমি কেনেকৈ লিখিব লাগিব এতিয়া দেখাই দিও ভিডিওটো দীঘলীয়া হ'ব যেন পাইছো গতিকে ইয়াত আমি কি লিখিব লাগিব প্ৰথমতে এই পেজখন চাই লওঁ আমি আৰু A4 সাইজ দিয়াৰ কাৰণটো হ'ল কি পেপাৰ A3 ও থাকে কাৰণটো কি হ'ল A3 পেপাৰত এনেকৈ পেটলা হৈ যাব বস্তুটো নুঠিব গোটেইখিনি মই পেটলা হ'ব বুলি কৈছো গোটেইখিনি বস্তু নুঠিব কিন্তু A4 সাইজত এনেকৈ যদি কেমেৰা এটা আমি কৰি দিও এই চোৱা গোটেইখিনি উঠিছে গোটেইখিনি ফোকাস কৰিব ভাল হ'ব ইয়াত পিডিএফ বনোৱাৰ কাৰণে এইটো বেষ্ট পেপাৰ হয় আৰু মই ক'ব বিচাৰিছো যে কোনটো পেপাৰ বেছি ভাল ইয়াত মোৰ দুটা ভাগৰ পেপাৰ আছে আটা ভাগৰ পেপাৰ শেষ হ'ল
এতিয়া মই সকলোকে ক'ব বিচাৰিছোঁ এই জিকে পেপাৰটো বেছি ভাল তাৰপৰা তোমালোকে লিখি আৰাম পাবা এই জিকে CUPIER এই জিকে পেপাৰটো তোমালোকে লিখি ভাল পাবা ওকে গতিকে এতিয়া অলপ মাজে মাজে জমনিও কৰোঁ মই গতিকে এতিয়া আমাৰ ভণ্টিয়ে লিখি দেখাব ইয়াত কি লিখিব লাগিব জাষ্ট এক্সাম্পল এটা ৰেজিষ্ট্ৰেশ্যন নম্বৰ ইয়াতে মানে যেটো সাবজেক্ট তোমাৰ সাবজেক্টটো লিখিলা তাৰ পিছত সাবজেক্ট কোড লিখিবা সকলোৰে সুবিধাৰ্থে প্ৰিন্ট আউট কৰি দেখাই দিছোঁ যে আমি উলিয়াই ল'ব লাগিব আমি এইখিনি পৰীক্ষা আৰম্ভ হোৱাৰ আগত উলিয়াই ল'ব লাগিব এই ভিডিঅ'টোত মই এইখিনি দেখাইছোঁ যে পৰীক্ষা আৰম্ভ হোৱাৰ আগত আমি কি কৰিব লাগিব এই পেজখিনি উলিয়াই ল'ব লাগিব একদিন আগত বা আজি উলিয়াব পাৰিবা আৰু ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই PDFৰ গুগল ড্ৰাইভৰ লিংকটো দি দিছোঁ ভিডিঅ'টোৰ টাইটেলত ক্লিক কৰি যিটো ভিডিঅ'ৰ টাইটেল নাম লিখা আছে ভিডিঅ'টোৰ নাম তাতে ভিডিঅ'টো প্লে কৰি টাইটেলত ক্লিক কৰি বহুতে নাজানে টাইটেলত ক্লিক কৰি ডিছক্ৰিপশ্যন বক্সৰ পৰা তোমালোকে এই PDFটো ডাউনলোড কৰি ল'ব পাৰিবা দুটা PDF দিয়া থাকিব কোনোবাই যদি ভাবিছে মই 10 পেজৰ ভিতৰত শেষ কৰিম আৰু 10 পেজৰ এটা মই PDF দি দিছোঁ ডিছক্ৰিপশ্যনত দুটা গুগল ড্ৰাইভৰ লিংক থাকিব দুটা গুগল ড্ৰাইভৰ লিংক থাকিব এটাত একো নাথাকে ইয়াত পেজ নাম্বাৰ এতিয়া এটা বস্তু মোষ্ট ইম্পৰ্টেণ্ট সকলোৱে শিকিব লাগিব এই ভিডিঅ'টোৰ পৰা কিবা বুজি নাপালে লগে লগে কমেণ্ট কৰি দিব আৰু ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মোৰ ফোন নাম্বাৰটো লিখা থাকিব হোৱাটছআপ নম্বৰ কিবা যদি বুজি নাপায় হোৱাটছআপত সুধিলে হ'ল ইয়াতে এটা বস্তু লিখিব লাগিব তোমালোকে প্ৰথমতে যদি মোৰ এই পেজটো তোমালোকে ডাউনলোড কৰা ইয়াতে কোনো ধৰণৰ কি নাই নাম্বাৰ নাই ইয়াতে পেজ নাম্বাৰ নাই কিন্তু দুটা PDF দিছোঁ মই ডিছক্ৰিপশ্যনত সেই যিটো ডিছক্ৰিপশ্যনত যিটো নেক্সট PDF লিংকটো দিছোঁ মই সেইটোত কিন্তু এনেকৈ লিখা থাকিব 1:10 চিয়াহী কম আছে নেকি 1/10 1/10 লিখা থাকিব সকলোৱে বুজিছেনে কাৰণটো হ'ল কি তাতে 10টাই দিয়া আছে কিন্তু ইয়াতে একো নাই উকা যেটো নেক্সট PDFটো দুটা PDF দি আছে সকলোৱে বুজিছে চাগে বহুতে বুজি নাপায় আকৌ এটা কথাকে বাৰে বাৰে কমেণ্টত সুধি থাকে এতিয়া গতিকে আমি এতিয়া প্ৰথমতে কি কৰিব লাগিব আমি এই পেপাৰটো ডাউনলোড কৰি ল'ব লাগিব ডাউনলোড কৰি প্ৰিন্ট আউট কৰিব লাগিব বা নিজে বনাব পাৰে এইখিনি বস্তু নিজে বনাব পাৰে আৰু A4 সাইজ পেপাৰ দিয়াৰ কাৰণটো হ'ল কি এই যেটো A3 পেপাৰ থাকে A3 পেপাৰত কি হ'ব পেটলা হৈ যাব বস্তুটো পেটলা হৈ যাব গোটেইখিনি নুঠিব PDFত মানে এনসাৰটো নুঠিব পাৰে গতিকে A4 সাইজটো কিমান ধুনিয়া মই ভিডিঅ'টো ৰোটেট কৰি দিছোঁ এয়া চোৱা কি ধুনিয়াকৈ কেমেৰাত উঠিব এইখিনি আনসাৰখিনি গতিকে সেইভাবে A4 সাইজ পেপাৰ ব্যৱহাৰ কৰা হৈছে গতিকে এতিয়া আমি কি কৰিব লাগিব ইয়াতে লিখাছো ইয়াতে লিখা 1 দিয়া 1/, দি দিও দিয়া 1/। প্ৰথমতে আমি পেজ গিটা উলিয়ে 1/, লিখিব লাগিব 1/, বাইটো দীঘল কৰি দিয়া মানে ইয়াতে দিয়া আছে বাইটা 1/, এটো কাটি দিয়া ঠিক আছে 1/, লিখা আছে এটা 1/, প্ৰথমতে মানে এইটো নিদিব যে 1/, কিমান হ'ব কিমান যেতিয়া তোমাৰ গোটেই আনসাৰখিনি হ'ব তেতিয়া গোটেই কেইটা পেজ হিসাব কৰি মানে লিখি দিবা যে ইয়াতে ধৰা 12 হ'ব পাৰে এইখিনিতে পেজ ধৰি দিয়া নাই এটা এইখিনিতে গুৰুত্বপূৰ্ণ কথা আহি পৰে যে বহুতে কমকৈ মানে পেপাৰ পেজ বিলাক উলিয়াব পাৰে প্ৰিন্ট আউট কৰি ম্যাক্সিমাম 20টা পেজ উলিয়াই ৰাখিব মই সকলোকে কৈছো ম্যাক্সিমাম 20টা পেজ যে 10টা পেজৰ ভিতৰত শেষ কৰিব লাগিব এইটো এটা উৰা বাতৰি হয় বহুতে কৈছে যে 10টা পেজৰ 10টা পেজটো এই কাৰণে কৈছে জুৱাবাৰ 10টা পেজৰ ভিতৰত আছিল গতিকে কিছুমানৰ কনফিউজন হ'ব পাৰে সেই কাৰণে মানে কৈছে আৰু যে 10তকৈ তলো হ'ব পাৰে বা ওপৰো হ'ব পাৰে যিমান ইচ্ছা ইউজ কৰিব পাৰে কিন্তু 5 MB তলত হ'ব লাগিব 5 MB তলত হ'ব লাগিব PDF টোৰ সাইজে 5 MB তল হ'ব লাগিব PDF টো কেনেকৈ বনাই দেখাই দিম গতিকে ইয়াত এতিয়া তোমাৰ ইয়াতে 10টা পেজো হ'ব পাৰে টোটাল বা 12 হ'ব পাৰে বা 8ও হয়তো হ'ব পাৰে 10তকৈ তলো হ'ব পাৰে যিমান হয় লাষ্টত মানে তোমাৰ আনসাৰ গুটে হোৱাৰ পিছত লাষ্টত এই পেজ নম্বৰটো হিসাব কৰিহে লিখিবা হিসাব কৰি লিখিলে 10 হ'ল ধৰা কিন্তু তোমাৰ পেজ বাঢ়ি গ'ল বা কমি গ'ল তেতিয়া আৰু কাটা কাটিটো ভাল নালাগে ন সেই কাৰণে তুমি পিছত লিখিবা গোটেইখিনি হোৱাৰ পিছত ইয়াতে এই পিছত একটো লিখিলে প্ৰথম পেজ কাৰণে এক আৰু নেক্সট পেজ কাৰণে এটো যদি নেক্সট পেজ হয় এটো এই নেক্সট পেজটো তোমাৰ টোটাল পেজ 8 হ'ল বুলি ধৰিলো মই 2/8 এনেকে দিলা তাৰ পিছত 3/8 4/8 এনেকে বুজি পাইছে না সকলোৱে যদি বুজি পোৱা নাই হোৱাটছআপ নম্বৰ দিয়া আছে কমেন্টত বা হোৱাটছআপ নম্বৰত কন্টাক্ট কৰিব পাৰা কমেন্টত কিমান ৰিপ্লাই দিয়া না যায় হোৱাটছআপত পাৰো মই অনলাইন থাকো এনি টাইম তাত দিব পাৰিব এতিয়া লিখাৰ পদ্ধতিটো আৰু এতিয়া ইয়াত কি লিখিলো আমি প্ৰথমতে
সাবজেক্টৰ নাম ন সাবজেক্টৰ নাম আমি ধৰা তোমাৰ এছামিজ আছে এছামিজ দিলো এছামিজ তাৰে পিছত এছামিজৰ সাবজেক্ট কোড থাকে এটা সাবজেক্ট কোড কিবা এএস এনেকে থাকে ন এছামিজৰ হয় সাবজেক্ট কোড পেপাৰ কোডটোৰ যেটো মানে নাম্বাৰটো দিব নালে পেপাৰ কোড এটা থাকে পেপাৰ কোডটো তোমাৰ পেপাৰখনতে আহিব সেই পেপাৰ কোডৰ যেটো ধৰা কিছু 1016 থাকে কিবা 1026 থাকিব পাৰে সেইটো লিখিব নালাগে অনলি মানে তোমাৰ যেটো এনেকৈ থাকিব আৰু ধৰা এছামিজৰ এ এছ এম তাৰে পিছত অনাৰ্স থাকিলে অনাৰ্স কোৰ্স এইচসি অনাৰ্স কোৰ্স হল মেজৰ থকা তোমাৰ সাবজেক্ট কোড ফৰ এক্সাম্পল ইয়াতে কোন ননামি পেপাৰ কোড বহুৱা নাই জাস্ট ফৰ এক্সাম্পল ৰেজিষ্ট্ৰেচন কাৰ্ডটো সবে সাগে ডাউনলোড কৰিছে হয় মানে ডাউনলোড কৰিব দিছিল যেটো ৰেজিষ্ট্ৰেচন কাৰ্ড সবকে ডাউনলোড কৰিব দিছে ৰেজিষ্ট্ৰেচন নাম্বাৰ এটা আছে ধৰা ফাৰ্ষ্ট ইয়াৰ অকলে কৰিব লাগিব ৰেজিষ্ট্ৰেচন 5 6 এনেকুৱা কিবা এটা নাম্বাৰ থাকিব আমাৰ জীৱনৰ ইয়াতে ৰেজিষ্ট্ৰেচন 1800 যা ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াত বহাব লাগিব তাৰ পিছত এইফালে তলত চাব লাগিব এইটো বহুতৰে ভুল লাগে কনফিউজনটো দূৰ কৰি দিও মানে সাবজেক্ট কোডত তোমাৰ এটো সাবজেক্ট কোড হয় সাবজেক্ট কোডত যেটো নাম্বাৰ থাকিব হেতু নাম্বাৰটো দিব নালাগে পেপাৰ কোডতে নাম্বাৰটো থাকিব পেপাৰ কোডত নাম্বাৰটো থাকিব পেপাৰ কোড লিখিব লাগিব তুমি ইয়াতে পেপাৰ কোডটো লিখিব লাগিব পেপাৰ কোড এইটো যেটো তোমাৰ সাবজেক্ট কোড আছে এই সাবজেক্ট কোডৰে এইখিনি মানে এছ এম তাৰে পিছত এইচ সি দিলো তাৰে পিছত এই পেপাৰ কোডতে তুমি নাম্বাৰটো লিখিব লাগিব ধৰা 1016 থাকিব পাৰে যি থাকে আৰু পেপাৰখনতে থাকিব এইটো পেপাৰখনত থাকিব ইয়াৰ পৰা তুমি এইখিনি অনলি এইখিনি তুমি ইয়াতে দিব লাগিব সাবজেক্ট কোড সাবজেক্ট আৰু সাবজেক্ট কোড হল তাৰ পিছত ইয়াতে ৰেজিষ্ট্ৰেচন নাম্বাৰ তাৰ পিছত ইয়াতে তোমাৰ ৰোল নাম্বাৰ হ'ব ইয়াত কিন্তু এটা কথা সকলোকে কৈছো যে স্কুলৰ দৰে বা আমি কলেজত পৰীক্ষা দিলে যেনেকে টিচাৰে অলপ হেল্প কৰি দিয়ে ইয়াত এনেকৈ লিখিব লাগিব ঘৰত কোনো নাথাকে মা দেউতা ফন্টি থাকিব বা কাৰোবাৰ ভাই থাকিব পাৰে কোনোৱে কাকো হেল্প নকৰে নিজে লিখিব লাগিব কিন্তু বস্তুটো চাই লোৱা সকলোৱে প্ৰচেছ আৰু ভিডিঅটো সকলোৱে শেয়াৰ কৰিব কাৰণ তোৰ কি বহুতৰে পৰীক্ষা বেয়া হোৱাৰ আকাংক্ষা এটা আছে মানে এবাৰ যদি মানে পিডিএফ কিবা কাৰণত ফুল হয় মানে কিবা উল্টা পাল্টা হয় মানে সেন্ড হৈ যায় পিছত আৰু হেতু কুধৰণি না এবাৰে মাত্ৰ সেন্ড হ'ব বি কেয়াৰফুল বহুতে দুবাৰ চেষ্টা কৰিব পাৰে আপলোড কৰিব দুবাৰ নহয় গতিকে টাইম আউট হৈ গলে ব্যাক বুলি বিবেচনা কৰা হ'ব ব্যাক মানে ৰিজেক্ট ডাইৰেক্ট ব্যাক হ'ব এইটো নাচায় ইয়াতে তুমি যেটো মানে ৰোল নাম্বাৰ লিখিব লাগিব ইয়াতে ৰোল নাম্বাৰ বুলি ৰোল নাম্বাৰটো ইউএ থাকিব কাৰোবাৰ ইউএস সি থাকিব সায়েন্সৰ বিলাক ইয়াত আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কথা কোৱা নাই যেটো আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ কথা কৈ আছো ইয়াত ইউএ 181 171 131 সায়েন্সৰ বিলাকৰ ইউএস থাকিব সাগে 036 031 গতিকে তোমাৰ এই ৰোল নাম্বাৰটো যেটো তুমি কিছুমানে লিখিব পাৰে একনলেজমেন্ট খনত কলেজৰ পৰা ওলোৱা সেই খনত থকা ৰোল নাম্বাৰটো কিছুমানে লিখিব পাৰে কিন্তু সেইটো নহয় মানে তোমাৰ এডমিট কাৰ্ড ওলাব পৰীক্ষাৰ ধৰা 5 দিন আগত এডমিট কাৰ্ডৰ লিংকটো আছে দি দিম বাৰু সকলোকে এইখিনিতে জনাব বিচাৰিছো যেটো এডমিট কাৰ্ড উলিয়া লিংক এডমিট কাৰ্ড যেতিয়া আহিব খবৰ পাবা ভিডিওটো আকৌ প্লে কৰি ডেসক্ৰিপচনত এডমিট কাৰ্ড উলিওৱা মানে তুমি কপি কৰি থৈ দিব পাৰা বেলেগত পিছত মানে হেতু তুমি চেক কৰি থাকিবা এডমিট কাৰ্ড কোনো কথাই নাহে ভিডিওটো আকৌ প্লে কৰিলে হ'ল ভিডিওৰ লিংকটো তোমালোকে সেভ কৰি ৰাখিবা ভিডিওৰ ডেসক্ৰিপচনত আমি এডমিট কাৰ্ড উলিওৱা লিংকটো দি দিছো বা গুৱাহাটী ইউনিভাৰ্চিটি ওয়েবসাইটত গৈও ডাইৰেক্টলি এটো উলিয়াই লব পাৰিবা এডমিটখন এডমিটৰ লিংকটো আমি ডেসক্ৰিপচনত দি চেক কৰি থাকিব লাগিব এডমিট আহিছে নহয় মাজে আৰু নোটিস পাই যাম বহুত নোটিস নাপাব হয় ভিডিওটো চালে পাব গতিকে ভিডিওৰ ডেসক্ৰিপচনটো বুজি লব সকলোৱে গতিকে ইয়াতে ৰোল নাম্বাৰ একনলেজমেন্টৰ ৰোল নাম্বাৰ নহয় কিন্তু এডমিট কাৰ্ডত যেটো নতুন ৰোল নাম্বাৰ আহিব সেইটো ইয়াতে লিখিব লাগিব গতিকে এটা কথাটো যি হয় আৰু এনেকৈ লিখিলা ইউ এ লিখিব বা কিবা থাকিব আৰু ঠিক আছে তাৰ পিছত ইখিনিটো তুমি আনসাৰটো যি লিখা এটা নাম্বাৰিং কেনেকৈ কৰিম আনসাৰ ধৰা হল 1 নম্বৰ মানে আমি পৰীক্ষাৰ বহিত যেনেকৈ লিখিছিলো 1 নম্বৰ কোৱেশ্চন আনসাৰ 1 নম্বৰ আনসাৰ গতিকে এনেকৈ লিখিব লাগিব আৰু মানে ডাইৰেক্ট আনসাৰটো লিখি গলা 1 অৰ এ ধৰা A1 অৰ বি এনেকৈ লিখি গলা ঠিক এনেকৈ লিখি গলে হ'ল একদম আমি যেনেকৈ পৰীক্ষাত মানে কলেজত দিয়া বা স্কুলত দিয়া পৰীক্ষা যেনেকৈ লিখিছিলো তেনেকৈ লিখিব লাগিব আৰু হাতৰ স্পিড লাগিব পুৰা শুদ্ধ কৈ দিবা আৰু নাম্বাৰবিলাক শুদ্ধ কৈ দিবা আৰু হাতৰ স্পিড লাগিব কাৰণ তো এই পৰীক্ষাটো অনলাইন সাবমিশন কৰিব লাগিব পিডিএফ বনাই আকৌ ৰিসাইজ কৰিব লাগিব পিডিএফটো যদি 5 MB ওপৰত হৈ যায় তেতিয়া প্ৰবলেম হৈ যাব গতিকে সেইখিনি বস্তু ধ্যান ৰাখিব লাগিব পিডিএফ কেনেকৈ বনাই আমি দেখাইছো সকলোখিনি দেখাম এতিয়া গতিকে
ভিডিওটো এইখিনিতে আমি সামৰিছোঁ এতিয়া আমি PDF বনোৱালৈকে যাম আৰু কিবা ক'বলগীয়া আছে এইবাৰ মানে হয় গোটেইখিনি পেপাৰখনত যিখিনি আহিব ধৰা পেপাৰত তোমাৰ কিমান মাৰ্কছ থাকে কিছুমানৰ 80 থাকে কিছুমানৰ 70 থাকে এতিয়া কিছুমানৰ 80 মানে 20 মাৰ্কছটো হেৰিত থাকে এইটো কি বুলি কলেজত যে লিখিব দিয়ে তো মাৰ্কছৰ কথা কৈছে কলেজত যে লিখিব এছাইনমেণ্ট মই পাহৰি গৈছিলোঁ হয় এছাইনমেণ্টত থাকে কিছুমানৰ জিঅ'গ্ৰাফীবিলাকৰ প্ৰেক্টিকেল থাকে তেনেকুৱা বহুত কিছুমানৰ কম নম্বৰ থাকে পুৰা 100 নাথাকে বেছিভাগৰে কিছুমানৰ হয়তো থাকিব পাৰে গতিকে গোটেইখিনি বুজাই দিলোঁ আৰু যদি মই বুজি পোৱা নাই দুবাৰ ভিডিঅ' চালে 70% লিখিব লাগিব মাত্ৰ 70% লিখিব লাগিব 100ৰ 70% আমি লিখিব লাগিব গতিকে তোমাৰ যদি ফুল মাৰ্কছ 80 তেনেহ'লে তুমি 70% লিখিব লাগিব 30% মাইনাছ কৰি দিব লাগিব গতিকে 80ৰ 70% মাইনাছ মানে 70% লিখিলে কিমান হ'ব 56 হ'ব গতিকে 56 বা যদি তোমাৰ 60 আছে মাৰ্কছ টোটেল 70% লিখিব লাগে তেতিয়া তোমাৰ 42 হ'ব এনেকুৱাকৈ আৰু তুমি নিজে নিজে তোমাৰ যিমান মাৰ্কছ আছে সেইমতে তুমি 70%টো উলিয়াই ল'বা গতিকে এনেকুৱাকৈ লিখিবা আৰু টোটেল তোমাৰ পেপাৰখনত কি আহে এতিয়ালৈ গম পোৱা নাই টোটেল ধৰা 80 মাৰ্কছৰ কুৱেশ্যন আহিব পাৰে 80ৰ 56 লিখিব লাগিব সেনেকুৱা আহিব পাৰে বা তোমাৰ 56 আহি যাব পাৰে 56ৰে অনলি কুৱেশ্যন আহে কিন্তু 80 আহিলে ভাল হ'ব তুমি বাছি বাছি লিখিব পাৰিবা এইটো নোৱাৰো এইটো নিলিখো এইটো নোৱাৰো এনেকুৱা গতিকে 56ৰো আহি যাব পাৰে কি কৰে গম পোৱা নাই এতিয়া 56ৰ আহিলে কিমান লিখিব লাগিব 56ৰ আহিলে 56 লিখিব লাগিব কিন্তু 80ৰ আহিলে যদি 80ৰ আহিলে মানে 70% অৰ্থাৎ 56 লিখিব মানে মুঠ নম্বৰ ন হয় মুঠ 80 থাকে যিহেতু তাৰে 70% গতিকে সিহঁতে নিজাকৈ যদি 70% উলিয়াই কিনে 56ৰে পেপাৰ কাটি দিয়ে তেতিয়া তুমি 56 গোটেই লিখিব লাগিব আৰু 80 থাকিলে তেতিয়া তুমি নিজে নিজে ইচ্ছা কৰি যোনটো লিখা 56 হ'ব লাগিব আৰু ঠিক আছে সকলো বুজিলে কিবা বুজি নাপালে হোৱাটছআপৰ ডিছক্ৰিপশ্যনত আমাৰ হোৱাটছআপ নম্বৰ দিয়া আছে তেওঁলোকে কণ্টেক্ট কৰি সুধিব পাৰিব কিবা যদি কনফিউজন থাকে সুধিব পাৰিব আমি এতিয়া আৰু নেক্সট কিবা দেখুৱাব লগা আছে চিষ্টাৰ আৰু তোমালোকে কিবা বুজি পোৱা নাই যদি আৰু তোমালোকে যদি কিবা বুজি পোৱা নাই আৰু এটা কনফিউজন বহুতৰে আছে মই কৈছোঁ ইতিমধ্যে গ্ৰুপবিলাকতো কৈ দিছোঁ কলেজৰ যে কিছুমানে কি কৰিছে ভুল ইমেইল আইডি ভুল ইমেইল আইডি মানে বেলেগৰ ইমেইল আইডি কোনোবা দোকানৰ ইমেইল আইডি গতিকে পৰীক্ষাৰ যিমানটো সম্ভৱ পৰীক্ষাৰ কেইদিনমান আগত এতিয়া পৰীক্ষালৈ ধৰা 5 দিনমান আছে তাৰে কেইদিনমান আগত কি কৰা হ'ব খুলি দিয়া হ'ব পৰ্টেলটো যিসকলৰ ভুল হৈ আছে বা বেলেগৰ দিয়া আছে তেওঁলোকে চেঞ্জ কৰি ল'ব লাগিব আগে পিছে এনেকুৱা হয় গতিকে সকলোৱে নিশ্চিন্ত থাকক সেইটো লৈ ইমান এতিয়া বৰ্তমান বন্ধ হৈছে বন্ধ ইডিট অপশ্যনটো বন্ধ কৰিছে কিন্তু পৰীক্ষাৰ ৰুটিন দিয়াৰ পিছত খুলি দিব মই গম পাওঁ কিছুমান কথা গতিকে আৰু কিছুমানে হয়তো দিব পাৰে টাইম কিমান থাকিব টাইমটো বৰ্তমানলৈ পোৱা নাই নটিচ আৰু আহিব এখন আৰু এখন এছঅপি এখন আহিব নটিচ এখন সেইখনত তোমাক ক'ব টাইমটো যে তুমি 56 মাৰ্কছতো 80 ধৰিছোঁ ধৰা 70% 56 মাৰ্কছতো মানে 3 আৱাৰ্ছে থাকিবনে নে কম থাকিব তেনেকুৱা এটা হয়তো কিছুমানৰ প্ৰশ্ন হৈছে কিন্তু এতিয়ালৈ সেইটো কোৱা নাই পিছত দিব এখন এছঅপি আৰু এখন সেইখনত গম পাই যাবা গতিকে সকলোৱে বুজিলে নে এতিয়া আমি আগবাঢ়ো এইখিনি বস্তু পিডিএফত আমি কেনেকৈ ছাবমিট কৰি আপলোড কৰিব লাগিব বাৰু ইয়াৰ ওপৰত আমি এটা নেক্সট ভিডিঅ' বনাই দিম বাৰু ঠিক আছে আমি ইয়াৰ ওপৰত এইটো ভিডিঅ'টো বহুত দীঘল হৈ যাব গতিকে মই নেক্সট ভিডিঅ'টো আপলোড কৰিম ইয়াৰ ওপৰত কেনেকৈ পিডিএফ বনাম 5 MB পিডিএফ অ'কে থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' কিবা বুজি নাপালে বহুত কষ্ট হৈছে ভিডিঅ'টো বনাওঁতে গতিকে কিবা বুজি নাপালে সুধিলে হ'ল কমেণ্ট বক্সত বা হোৱাটছআপ লগত সুধিলে হ'ল থেংক ইউ ছ' মাছ থেংক ইউ ছ' মাছ